everyone. আলানকাস ব্লগলে পুনৰবাৰ স্বাগতম জনালো আৰু কি খবৰ আখা কৰিছো সকলোৰে খবৰ ভাল আৰু আজি আপোনালোকক লৈ আনিছো গ্ৰীণৱুড ৰিজৰ্ট লৈকে আৰু আজি এই ৰিজৰ্টখন দেখুৱাম বুলি ভাবিছো আখা কৰিছো আজি ভিডিওটো চাই ভাল পাব আৰু ৰিজৰ্টখন চাই ভাল পাব তেন্তে বলক আজি ভিডিওটো আৰম্ভ কৰো আৰু ৰিজৰ্টখন চাও বলক To France, ekhoni hold the Greenwood Resort, Guwahati. Aru Khanapara pra ahile apna luke left side Greenwood Resort khon pai jabo. Aru Greenwood Resort khon Khanapara Madhabnagarot hoy. Aru moi ekebari gator homukhor pra apna luke dekhuai goyesu. Tende side hakibo video tu olopu skip nokora kori. Aru akha kori su bhal pabo sai kine. Ei pinedi gole pabo. Tende bolok mur logot. কামরূপিয়া হলৰ ভিতৰত যোনখন বাৰ আছে বাৰৰ চাইডতে ৰেষ্টুৰেণ্টখন বাৰ এণ্ড ৰেষ্টুৰেণ্ট একেলগে হয় আৰু চাইডত খালে এইটো এইখন ৰেষ্টুৰেণ্টখন আৰু ৰেষ্টুৰেণ্টখন বিৰাট মম লগা হয় দেখিয়ে আছে আপোনালোকে আৰু মই ইয়াতে চুপ অৰ্ডাৰ দিছোঁ বুলি ভাবিছোঁ আৰু ৰেষ্টুৰেণ্টখনো দেখালোঁ আপোনালোকক ময়ো চালোঁ বিৰাট মম লগা হয়
অর্ডার দিছিল চিকেন স্যুপ আর এটা খাম আর এটা প্রাইসটো মই কই দিব আপোনাক এটা প্রাইস হইছে 200 সো খাই লও আর কি লকা হয় জানা আছে আপোনালোক এটা দামটা ইমান লৈছে ন খাবলে ভাল লাগিব আর ফ্রেন্ডস মই খাই গলো এৰি দিছে বাকি কেবে প্রথম কই দিছে ইমান টেস্টি লাগিছে খাই কিনে আর এটা এৰি দিলো এ নরমাল খাই ভাল লাগিছে এটা অকমান দিকে খাইছিল বাট নরমাল বেছি ভাল লাগিছে মই খাই কিনে আর এটা বিলটো পে কৰো পে কৰি কিনে আপোনাক লও আর আপোনালোকে কি কি কৰো কি কি চাও গোটেই দেখাই কৈছে আপোনালোক থাকি ফ্ৰেণ্ডছ সেইখিনিতে হেভিনে তলৰ এইখিনিতে পাৰ হয় এইখিনিতে আৰু ওপৰ পিনে গৈছোঁ ওপৰত দেখাইছোঁ আপোনালোকক এণ্ড এইফালে চাওক ইমান ধুনীয়া হয় জেগাখিনি আজি বৰষুণ বতৰ হৈ গৈছে সেইকাৰণে বাহিৰৰ পিনে মই ইমান দেখুওৱা নাই ভিতৰৰ পৰা দেখুৱাই আছোঁ তো বহুত ধুনীয়া হয় বাহিৰৰ পিনে দেখিছেনে পানী পৰি আছে টুপটুপ কৈ যে গোটেই মই ভিজি গৈছোঁ তেতিয়া বাহিৰত ভিডিঅ' বনাই থাকোঁতে বাৰু যি কি নহওক আৰু দেখাই আছোঁ ওপৰৰ পিনে কেনেকুৱা হয় ৰিজৰ্টখন আৰু ইয়াতে কৈ দিওঁ যে ৱেডিং এণ্ড অল বাৰ্থডে পাৰ্টি তাৰপিছত সকলো ধৰণৰে প্ৰগ্ৰেম ইয়াতে হয় আৰু পাতিব পাৰে আপোনালোকে চ' বহুত ডাঙৰ ৰিজৰ্ট হয় বহুত ডাঙৰে হয় আৰু বাৰু ভিতৰতে হয় আৰু বাৰুখনো বিৰাট ধুনীয়া হয় আৰু বলক তেন্তে ওপৰৰ পিনে চাওঁ কেনেকুৱা হয় ফ্ৰেণ্ডছ যে মই আপোনালোকক ক'লোঁ ইয়াতে ইভেণ্ট হৈয়ে থাকে আৰু বহুত কিছুমানৰ প্ৰগ্ৰেম বিয়াৰ প্ৰগ্ৰেম এনাউন্স হৈ থাকে তো মই আজি ইয়াতে এটা ইভেণ্টত আহিছোঁ চ' মই সেইটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম যদি পাৰোঁ আৰু এতিয়া বৰ্তমান ডেক'ৰেশ্যন হৈ খাইছোঁ এতিয়া ব'লক তেন্তে এইপিনে হৈ আছে তো দেখাইছোঁ আপোনালোকক